নির্বাচনৰ পূৰ্বে নেচনেল নেটৱৰ্কত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰথমটো সাক্ষাৎকাৰ নেটৱৰ্ক 18ৰ হৈ সাক্ষাৎকাৰ গ্ৰহণ কৰিছে গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীয়ে অতি সোনকালে আপোনালোকলৈ আগবঢ়োৱা হ'ব এঘণ্টাৰ অধিক এই সাক্ষাৎকাৰটো নির্বাচনৰ পূৰ্বে নেচনেল নেটৱৰ্কত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰথমটো সাক্ষাৎকাৰ নেটৱৰ্ক 18ৰ হৈ সাক্ষাৎকাৰ গ্ৰহণ কৰিছে গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীয়ে শ্রীরাঙর কাজলগাঁও মুখ্যমন্ত্রী নির্বাচনী প্রচার কোকরাঝার UPPL প্রার্থী জয়ন্ত বসুমতারী হয়ে প্রচার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বিজয় সংকল্প সমাবেশ অংশগ্রহণ মন্ত্রী রঞ্জিত দাসর ইউজি ব্রহ্মসহ কেবাজনো নেতার শ্রীরামপুর মুখ্যমন্ত্রী নির্বাচনী প্রচার সভা কোকরাঝার লোকসভা সমষ্টির NDAর সমষ্টিত UPPL দলের প্রার্থী জয়ন্ত বসুমতারী হয়ে নির্বাচনী প্রচার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মুখ্যমন্ত্রী মাৰাথা নির্বাচনী প্রচার দেওবার কোকরাঝার UPPL প্রার্থী জয়ন্ত বসুমতারী হয়ে প্রচার মুখ্যমন্ত্রীর কাজলগাঁও পর্বতঝোড়া আর গোসাইগাঁও মুখ্যমন্ত্রীর নির্বাচনী সভা সোমবার গুয়াহীত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর নির্বাচনী প্রচার গুয়াহীত বিশাল রোড শোত অংশগ্রহণ করে বিজেপির প্রার্থী বিজুলি কলিতা মেধির হয়ে অমিত শাহে চলাব প্রচার কাল সাইকেল ফ্যাক্টরীর লালগণেশল অমিত শাহর 2 কিলোমিটার জোড়া রোড শো বাক্সা জেলার মুসলপুর সমীপবর্তী নারায়ণপুরত BPF প্রধান হাগ্রামা মহিলার নির্বাচনী প্রচার মুখ্যমন্ত্রীর মারাথন প্রচার অভিযানক নাটক আখ্যা দিলে হাগ্রামায় কোকরাঝারের দরং উদালগুড়ি সমষ্টিত BPF প্রার্থী জয় নিশ্চিত বলে দাবি করেছে হাগ্রামায় গুৱাহাটী লোকসভা সমষ্টিত টুঙ্গত বিজেপির প্রচার অভিযান মহানগরী অসম মেঘালয় সীমান্তর বরপথাৰত নির্বাচনী প্রচার চলালে বিজেপি প্রার্থী বিজুলি কলিতা মিথিয়ে প্রার্থীগৰাকীৰ সংগ দিলে দিছপুর সমষ্টিৰ বিধায়ক অতুল বৰায় নির্বাচনত বিজেপিলৈ সমর্থন জামাত উলেমা ই হিন্দৰ বিজেপি চৰকাৰক ভোট দিয়াৰ আহ্বান জামাত উলেমা ই হিন্দৰ মুছলমান সমাজক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ লগত থাকিবলৈ আহ্বান জামাত উলেমা হিন্দৰ বিজেপি সমর্থন কৰাৰ বাবে ভিন্ন দল সংগঠনে মুছলমান লোকক ভয় ভাবুকি প্ৰদানৰ অভিযোগ বিজেপি AUDFৰ কটাক্ষ বিধায়ক নুৰুল হুদাৰ AUDF নাথাকিলে অসমত বিজেপি নাথাকে বুলি মন্তব্য নুৰুল হুদাৰ আগৰৰ ব্যৱহাৰৰ স্বাৰ্থত আজমলে সংখ্যালঘু মানুহক ব্যৱহাৰ কৰি বিজেপি সহায় কৰাৰ অভিযোগ কংগ্ৰেছ বিধায়কজনৰ গুৱাহাটী লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজুলি কলিতা মেধিৰ হৈ ৰণোজ পেগুৰ প্ৰচাৰ শনিবাৰে নিশা 5খন সভাত ভাগ ললে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে 3 লাখ ভোটত কুইন উজা জয়ী হোৱা গুৱাহাটী সমষ্টিৰ বিজুলি কলিতা মেধিয়ে 5 লাখ ভোটত জয়লাভ কৰাৰ দাবী মন্ত্ৰী ৰণোজ পেগুৰ 7 মিনিট মনোনয়ন দাখিল কৰিব আনন্দ মিশ্ৰ বিহাৰৰ বক্সাৰ সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে আগবঢ়াব প্ৰতিদ্বন্দ্বিতা এক্স হেণ্ডেলত জনালে প্ৰাক্তন আৰক্ষী বিষয়াগৰাকী বিজেপিৰ মিথিলেশ তিৱাৰী আৰু ৰাষ্ট্ৰীয় জনতা দলৰ সুধাকৰ সিঙৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব আনন্দ মিশ্ৰ ডুবৈ লোকসভা সমষ্টিৰ বালিৰচৰত বিৰোধী ঐক্যমঞ্চৰ নিৰ্বাচনী সভা কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলালে অখিল গগৈয়ে প্ৰচাৰ সভাত শাসকীয় বিজেপিৰ কঠোৰ ভাষাৰ সমালোচনা কৰে ৰকিবুল হুছেইন আৰু অখিল গগৈয়ে বিজনীৰ বৰপথাৰত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ সমৰ্থনত মন্ত্ৰী ৰঞ্জিত দাস আৰু বিধায়ক মানৱ ডেকাৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ 2 লাখতকৈ অধিক ভোটত আৰু বৰপেটা 3 লাখতকৈ অধিক ভোটত NDAৰ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী মন্ত্ৰী ৰঞ্জিত দাসৰ হাগ্ৰামা মহিলাৰ কটাক্ষ বিধায়ক ৰূপজ্যোতিৰ গোৱা অথবা তীৰ্থভ্ৰমণ কৰিবলৈ হাগ্ৰামাক পৰামৰ্শ দিলে ৰূপজ্যোতি কৰ্মীয়ে বাক্সাৰ কুমাৰপৰাত UPPL প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ নিৰ্বাচনী প্ৰচাৰ বিজেপি বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে বিজেপি AUDFৰ সমালোচনা অখিল গগৈৰ লোকসভা নিৰ্বাচনত বিজেপি হেৰুৱাব নোৱাৰিলে ভাৰতক বিজেপিয়ে হিন্দু ৰাষ্ট্ৰ বনাব বুলি বিস্ফোৰক অভিযোগ অখিলৰ AUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাক বিজেপিৰ 1 নম্বৰ দালাল আখ্যা অখিল গগৈ ভোটদানৰ সজাগতাৰ বাবে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ বিশেষ পদক্ষেপ গুৱাহাটীৰ অমৃত উদ্যানৰ পৰা উলিয়ালে চাইকেল ৰেলী প্ৰায় 150 গৰাকী লোকে অংশগ্ৰহণ কৰে চাইকেল ৰেলীত অনুষ্ঠানত উপস্থিত থাকি চাইকেল ৰেলীৰ ফ্লেগ অফ কৰে কামৰূপ জিলাৰ আয়ুক্ত সুমিত সতৱানে ধুবুৰী নগৰৰ প্ৰাৰ্থী জাবিৰ ইছলামৰ সমৰ্থনত বিজেপিৰ যুৱ মৰ্চাৰ বিশাল নিৰ্বাচনী ৰেলী শনিবাৰে সন্ধিয়া গৌৰীপুৰৰ মহামায়া খেলপথাৰৰ পৰা ওলোৱা ৰেলীয়ে পৰিভ্ৰমণ কৰিলে সমগ্ৰ চহৰ জাবিৰ ইছলামৰ নিৰ্বাচনী প্ৰচাৰত অংশ ললে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ লগতে বিজেপি অগপ আৰু UPPLৰ বহু কেইগৰাকী নেতাই বজালি ঢুলু আহমেদৰ নিৰ্বাচনী প্ৰচাৰ গাঁৱে গাঁৱে মন্দিৰে মন্দিৰে ভোট ভিক্ষা নিৰ্দলীয় প্ৰাৰ্থীগৰাকীৰ অগপৰ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰীৰ বিৰুদ্ধে শৰৱ ঢুলু দিল্লীলৈ যাব নোখোজা মানুহ এজনক পঠাবলৈ বিচৰা হৈছে বুলি কটাক্ষ ঢুলু আহমেদৰ মাজনিশা গীতাৰ বজাৰ নিৰ্বাচনী বিষয়াক আদৰণি জনালে জিলা আয়ুক্ত নিশা 2 বজাত ব্যতিক্ৰম ৰূপত দেখা গ'ল মৰিগাঁৱৰ জিলা আয়ুক্তগৰাকীক জিলা আয়ুক্ত দেৱাশিষ শৰ্মাই মাজনিশা গীতাৰ বজাৰ নিৰ্বাচনী বিষয়াক আদৰণি জনোৱাৰ লগতে পিন্ধালে গামোচা কৰ্ণাটকৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰচাৰ বেলাগাৱিত এখন ৰাজহুৱা সভাত ভাষণ দিয়ে প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰচাৰ সভাত ৰাষ্ট্ৰীয় স্বাৰ্থৰ পৰা কংগ্ৰেছৰ দূৰত্ব বৃদ্ধি পাইছে বুলি কটাক্ষ প্ৰধানমন্ত্ৰী মোদীয়ে
Amethi Raibareli, Rahul Gandhi, Priyanka, Protidonta Korahonabo, Hitanolobo, Hobabi Molikarjon Korge, Honibra Nihar, Congress, Nirbason Committee, both got Korge, Broadway, Homosity Party, Nirbason or Dietorpo, Duita Homosity, Rahul Priyanka, Protidonta Korahom Havana. Rahul Gandhi Twitter Club, Protikria, Kendra Grihamantu Amitsaho, Rahul Gandhi, Dolito, Pispora, Shreni Aru. জনজাতীয় লোকৰ মৰ্যাদা বিজেপি কাঢ়ি নিব বিচাৰিছে বুলি টুইট কৰিছিল ৰাহুলে ৰাহুল গান্ধীয়ে ভিত্তিহীন কথা কৈ মানুহক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিছে বুলি প্ৰত্যুত্তৰ অমিত শাহৰ নগাঁও বটদ্ৰৱা সংযোগী গৰকাপ্তানী পথৰ ৰাইডঙিয়াত ভয়ংকৰ পথ দুৰ্ঘটনা ট্ৰেভেলাৰ খুন্দা থিতাতে নিহত এজন বাইক আৰোহী নিহত লোকজন নগাঁৱৰ কাৱৈমাৰী আবু সাহেদ দুৰ্ঘটনাৰ পিছত পলায়নৰ চেষ্টা কৰা চালকজনক আটক কৰাৰ লগতে ৰাইজে জব্দ কৰে ট্ৰেভেলাৰ বাহন Guati Rahaputra Ferry Solasola Clue Asola was Tapunor, Bontoipuril, Guati Utor Guati Ferriheva, Nihajolopista Briti, Guad Guati Paraka Homohor, Kitty Haton, Ferriheva Bontohua, Zati Hokora Mazot, Hanaka Robusta Rupohi had our Kizalotinita IPL Juari, Rupohi had our Kekibato, Sano Vizan Solato Coretini, IPL Juari, Atokatin Juari get a whole side Doria Zohir Islam, Rupohitini Ali Dekiba made Fakir Taizul Islam. মহানগৰ উৰুবাৰী হনুমান মন্দিৰৰ সমীপত পথ দুৰ্ঘটনা এখন মিনি ট্ৰাকে মহতিয়ালে এখন ৱেগনাৰ বাহন ৱেগনাৰ বাহনখনে পুনৰ খুন্দা মাৰে আন এখন বাহনত দুৰ্ঘটনা নাহত হয় বাহন দুখনৰ কেইবাজন আৰোহী আইপিএল জুৱাৰী বিকাশ বেৰিয়া তিনি দিনৰ বাবে আৰক্ষী জিমালৈ প্ৰেৰণ চুকীয়া জিলা সত্ৰ ন্যায়িক আদালতৰ নিৰ্দেশ শুক্ৰবাৰে আৰক্ষীয়ে 10 লক্ষাধিক টকা সহ নিজা ঘৰ প্ৰাপ্ত কৰিছিল আইপিএল জুৱাৰ অভিযুক্ত বিকাশ বেৰিয়া কৃষিমন্ত্ৰী অতুল বৰা গৃহ সমাজী বুকা ক্ষেত্ৰৰ কৃষকৰ হাহাকাৰ ধুমুহা কিলা বৃষ্টিয়ে নষ্ট কৰিছে ৰঙালৰ খেতি সহায় কৃষকৰ খবৰ লবলৈ আহৰি পোৱা নাই নিৰ্বাচনী প্ৰচাৰ ব্যস্ত কৃষিমন্ত্ৰী নিবিকাৰ ৰাজ্যৰ কৃষি বিভাগ কিলা বৃষ্টিৰ ধুমুহাৰ ফলত বিস্তৰ ক্ষতি সাধন হৈছে বুকাজনৰ কেইবাটাও অঞ্চলত তিলিংজান জংগল কছা ৰাছি গাঁৱৰ 30টাতকৈ অধিক বাসগৃহৰ তিনপাত উৰুৱাই নিয়াৰ লগতে ভঁৰালৰ ধান তিতি ক্ষতি সাধন হোৱাত পৰিলক্ষিত হৈছে ধুমুহাই ভাঙি নিলে গছ গছনি উভালি পৰিল বিদ্যুতৰ খুঁটা Why Hibohagor, Bibina Pranta, Dumuhar, Tandam, Hibohagor, Mogora, Hat on Solar, Bidanki Dumuhat, Bukuria, Bahogriho, Boral, Tanban, Huipur, Botahuani, Bukhon Kok Bahogriho, Tinpat, Sali, Hate Gosu Hali, Kaipora, Puri, Bidu Hongzu, Biahoto Huipur. Probur Amor, Fotu Hanile Kularong, Mohanagori, Lalgones, Hunuman, Mondri, Honmukot, Sansor Kotana, Ramondri, Protestar Benard, Asil Fotokon, Kotana Pisot, Protiba Riser, Kotana Solid Deposit, Kotana, Todonto Aram Hokur Saroki. জখলাবন্ধা নিহা বাসলো হিলগুটি নিখেপ দুৰ্বিতৰ কিলা বৰখনৰ ফলত দুৰ্ঘটনাৰ পৰা গঠনবি ৰক্ষা পৰিছে নৈখবাসখন ভয়ংকৰ ঘটনাত কিখু সহ আহত হৈছে তিনি গৰাকী জুহাটৰ পৰা গুৱাহাটী অভিমুখী ট্ৰিফুল ট্ৰেভেল সট নৈখবাসখনলৈ হিলগুটি নিখেপ কৰে দুৰ্বিতৰ দলে পুৰাইত প্ৰসন্ন ধুমুহাত প্ৰাণ গলা গৰাকী বৃদ্ধাৰ মিটাৰ বৃদ্ধা গৰাকী 62 বছৰীয়া সাবিত্ৰী শর্মা নিহা অহা ধুমুহাই ভাঙিছিল বৃদ্ধা গৰাকীৰ বাসগৃহ ধুমুহাত ঘৰ ভাঙি হেঁচা মাৰি ধৰাত বৃদ্ধা গৰাকীৰ মৃত্যু হয় হাতে খাটিৰ হাল কাঠনি চাহ বাগিচাত এই শোকাবহ ঘটনা মহানগৰীৰ ধাৰাপুৰত জুবিনৰ সংগীতানুষ্ঠানত অঘটন ধুমুহা দৰ্শকৰ ওপৰতে ভাঙি পৰিল পেণ্ডেল ঘটনাৰ বাবে দীৰ্ঘ সময় ধৰি ভগা পেণ্ডেলৰ ভিতৰতে আবদ্ধ হৈ পৰিল বহু দৰ্শক ধুমুহাৰ ফলত পেণ্ডেল ভাঙি শিশু মহিলাসহ প্ৰায় সহস্ৰাধিক দৰ্শক আবদ্ধ হৈ পৰাৰ সৃষ্টি হয় হাহাকাৰময় পৰিৱেশ নৱগা ধুমুহাৰ আগতে প্ৰচণ্ড খিলা বৃষ্টিয়ে তছনছ কৰিলে ৰঙালী উৎসৱৰ পেণ্ডেল বিহু অনুষ্ঠানৰ পেণ্ডেল ভাঙি আহত হৈছে কেইবাজনো লোক নৱগাঁৱৰ ভোগীৰাম গাঁৱত আয়োজিত হৈছিল বিহুৰ অনুষ্ঠান চাবলৈ আহি ধুমুহাৰ কবলত পৰাত হাহাকাৰ লাগিল হাজাৰ হাজাৰ দৰ্শক পুনৰাই ধুমুহা কিলা বৃষ্টিত বিস্তৰ ক্ষতি সাধন ঘাই পথত উভালি পৰিল প্ৰকাণ্ড গছ গছ বাগৰি কেইবাখনো বাহনৰ ক্ষতি সাধন কথম্বি প্ৰাণ ৰক্ষা বাহনৰ আৰোহী নকুনাৰী নামৰূপৰ মাজত বন্ধ হৈ পৰিছিল যাতায়াত ধুমুহাত গছ বাগৰি ব্যাহত হৈ পৰে বিদ্যুৎ সেৱা উদালগুৰিলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এপছৰ সভাপতি দীপেন বড়োৰ পিতৃ আদ্য শ্ৰাদ্ধত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে দীপেন বড়ো বড়ো বজাৰ ডাকবোকামীৰ ঘৰলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিকাজুলীৰ বন্যহস্তীৰ আক্ৰমণত বনকৰ্মীসহ তিনিজনৰ মৃত্যুক লৈ বাহাত আতংক শুকুৰবাৰে ঘটনাস্থলী পৰিদৰ্শন ৰাজ্যৰ প্ৰধান বন্যপ্ৰাণী সংৰক্ষক চিচিএফ সন্দীপ কুমাৰৰ বুঢ়াচাপৰি অভয়াৰণ্যৰ পৰা ধীৰাজ মাজুলীত প্ৰৱেশ কৰিছিল এই হাতীটোৱে বাক্সাৰ বৰমাৰ ভয়ংকৰ ঘটনা ব্যস্ত পথৰ ওপৰতে জ্বলি উঠিল 11,000 ভল্ট বিদ্যুৎ পৰিবাহিতাৰ বৰমাৰ পূব চকৰ দৈনিক বজাৰ মাজতে এই ঘটনা বিদ্যুৎ বিভাগৰ চৰম গাফিলতিৰ বাবে এনে ঘটনা হোৱাৰ অভিযোগ ক্ষয়ক্ষতি হোৱাৰ পৰা কথম বিৰক্ষা পৰিছে অঞ্চল কলিয়াবৰ হাটবৰৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰা পৰা পথৰ ৰেলিঙত খুন্দা চুইফ ডিজায়াৰ বাহনৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনাটি গুৱাহাটীৰ পৰা কাজিৰঙা অভিমুখী আছিল বাহনখন সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে বাহনখনৰ চালক আৰু এজন যাত্ৰী আউটাৰ মণিপুৰৰ 6টা কেন্দ্ৰত পুনৰ হ'ব ভোটগ্ৰহণ 30 এপ্ৰিলত 6টা ভোট কেন্দ্ৰত হ'ব পুনৰ ভোট উখৰুল বিধানসভা সমষ্টিৰ 4টা কেন্দ্ৰত হ'ব পুনৰ ভোট আৰু সহংক উখৰুল আৰু উখৰুল এফ ডি1ত হ'ব ভোটগ্ৰহণ
দিল্লী কংগ্ৰেছৰ সভাপতি অৰবিন্দৰ সিং লাভলীৰ পদত্যাগ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গেলৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ লোকসভা নিৰ্বাচনত দিল্লী দাপৰ সৈতে কংগ্ৰেছৰ মিত্ৰতাত ক্ষিপ্ত হৈ পদত্যাগ কৰিছে কংগ্ৰেছৰ নেতাজনে বেংগালুৰুত কংগ্ৰেছৰ প্ৰতিবাদ জে ডি এছ নেতা প্ৰজ্বল ৰেভনাৰ অশ্লীল ভিডিঅ' ভাইৰেলক লৈ প্ৰতিবাদ কংগ্ৰেছ কৰ্মীৰ কংগ্ৰেছে দা কৰে প্ৰজ্বল ৰেভনাৰ প্ৰতিকৃতি ইতিমধ্যে ঘটনা সন্দৰ্ভত ৰুজু হৈছে গোচৰ বৰফৰ ক্ষুদ্ৰ আস্বাদনী থাকিছে জম্মু কাশ্মীৰৰ গুলমাৰ্গ ক্ষুব্ৰ হৈ পৰিল গুলমাৰ্গৰ কিংদুৰী আৰু আফ্ৰথৰ শৃংগ বৰফৰ ক্ষুব্ৰ আস্বাদনৰ মাজত স্থানীয় লোকসকলৰ লগতে আনন্দ প্ৰকাশ কৰিছে ভিন্ন প্ৰান্তৰ পৰ্যটকসকলে মুম্বাইৰ ৰঙালী বিহু উৎসৱ উদযাপন আছাম এছ'চিয়েচনৰ উদ্যোগত অনুষ্ঠিত হৈছে ৰঙালী বিহু উৎসৱৰ ৰং হাল্লা হলত অনুষ্ঠিত হৈছে বিহুৰ কাৰ্যসূচী য'ত প্ৰদৰ্শিত হৈছে অসমীয়া কলাকৃষ্টি অনুষ্ঠানত ময়ূখ হাজৰিকাই সংগীতানুষ্ঠান পৰিৱেশন কৰে অভিনেতা শাহিল খানক আটক মহাদেৱ বেটিং এপ গোচৰত শাহিলক আটক ছত্তীশগড়ৰ পৰা শাহিলক আটক মুম্বাই ক্ৰাইম ব্ৰাঞ্চৰ এছ আই টিৰ শাহিলক আটক কৰি মুম্বাইলৈ আনিলে এছ আই টিয়ে বম্বে উচ্চ ন্যায়ালয়ে খাৰিজ কৰিছিল জামিন আবেদন এছ আই টি আটক কৰাৰ পূৰ্বে জেৰা কৰিছিল শাহিল খানক হোৱাইট হাউছৰ সমীপত প্ৰতিবাদকাৰীসকলে আঁৰিলে পেলেষ্টাইনৰ পতাকা হোৱাইট হাউছৰ সাংবাদিকসকলে নিশাৰ আহাৰ গ্ৰহণ কৰা স্থানত প্ৰতিবাদকাৰী সাব্যস্ত কৰিলে প্ৰতিবাদ গাজাত সাধাৰণ লোকৰ সংঘাত প্ৰতিৰোধৰ দাবী দিয়ে প্ৰতিবাদ নেৰানেপেৰা বৰষুণৰ বাবে জম্মু কাশ্মীৰৰ পুঞ্চ জিলাৰ মোগল ৰোডৰ বহু ঠাইত ভূমিস্খলন আৰু হিমস্খলন ঘটনাৰ বাবে বন্ধ হৈ পৰে মোগল ৰোড ৰাজপথত দীৰ্ঘ সময় আৱদ্ধ হৈ পৰে বহু যান বাহন বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণীৰ পিছতেই প্ৰশাসনে সাময়িকভাৱে বন্ধ কৰি দিছে পথটো জম্মু কাশ্মীৰৰ গুৰ্জে বান্দিপুৰা পথত বৰফৰ বাবে আৱদ্ধ যান বাহন সীমান্ত পথ সংস্থাই উদ্ধাৰ কৰে বৰফৰ মাজত আৱদ্ধ হৈ পৰা পঁচিছখন বাহন দীৰ্ঘ সময় আৱদ্ধ হৈ পৰিল পথটোৰে যাতায়াত কৰা যান বাহনসমূহ দিল্লীত আপৰ ৱাক ফৰ কেজৰিৱাল শীৰ্ষক কাৰ্যসূচী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ সমৰ্থনত ৰূপায়ণ কৰা হয় ৱাক ফৰ কেজৰিৱাল কাৰ্যসূচী দিল্লীৰ সুৰা কেলেংকাৰী গোচৰত ইডিয়ে গ্ৰেপ্তাৰ কৰা অৰবিন্দ কেজৰিৱালক বৰ্তমান তিহাৰ কাৰাগাৰত বন্দী হৈ আছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল ওড়িশাৰ ৰাহুল গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ তেলেংগানাত কংগ্ৰেছৰ নিৰ্বাচনী সফলতাৰ প্ৰসংগত আনি বিজেপি আৰু বি আৰ এছক কঠোৰ ভাষাৰে সমালোচনা কৰিলে ৰাহুল গান্ধীয়ে ৰাজ্যখনত কংগ্ৰেছে প্ৰতিশ্ৰুতি পালন কৰিছে বুলি মন্তব্য কৰে ৰাহুল গান্ধীয়ে পশ্চিমবংগত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ নিৰ্বাচনী প্ৰচাৰ বিহাৰ পুৰত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰে জে পি নাড্ডা 11 নম্বৰ স্থানৰ পৰা 5ম স্থানলৈ উন্নীত হৈ বিশ্বৰ বৃহত্তম অৰ্থনীতি হিচাপে ভাৰত পৰিগণিত হ'ব বুলি মন্তব্য কৰিলে নাড্ডাই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আগমনৰ পূৰ্বে ন ৰূপ পাইছে গুৱাহাটী মহানগৰীয়ে চূণ তেল খানি সৌন্দৰ্যবৰ্ধন কৰা হৈছে মহানগৰী এ কে আজাদ ৰোড মেৰামতি কৰা হ'ল জৰাজীৰ্ণ পথ নিৰ্বাচন অনুষ্ঠিত হৈ যোৱা 10খন আসনৰ 10খনেই দখলৰ দাবী কৰিছে বিজেপিয়ে দেওবাৰে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত সংবাদমেলৰ আয়োজন কৰি দাবী কৰিছে পবিত্ৰ মাৰ্ঘেটাই অমিত শ্বাহৰ ৰোড শ্ব'ত লক্ষাধিক লোকৰ সমাগমৰ আশা কৰিছে বিজেপিয়ে ডিফুত 6 নম্বৰ ডিফু লোকসভা সমষ্টিত বিজেপি প্ৰাৰ্থী অমৰ সিং টিছোৰ সংবাদমেল সমষ্টিটো 4 লাখৰ অধিক ভোটত জয়ৰ দাবী কৰিছে প্ৰাৰ্থীজনে এ পি এছ এল চি দলে ভোটাৰৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰাৰ অভিযোগ অমৰ সিং টিছোৰ বৰপেটাত এছ ইউ চি আই দলৰ প্ৰাৰ্থী ডঃ চিত্ৰলেখা দাসৰ নিৰ্বাচনী প্ৰচাৰ সৰু সৰু পথ সভাৰে ভোটাৰৰ মনোযোগ আকৰ্ষণ কৰাৰ চেষ্টা এছ ইউ চি আই দলৰ প্ৰাৰ্থী ডঃ চিত্ৰলেখা দাসৰ চি পি আই এম দলকো তীব্ৰ সমালোচনা কৰিছে প্ৰাৰ্থীগৰাকীয়ে ছুপাৰ ছানডে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ মুখামুখি হ'ব গুজৰাট টাইটানছ দ্বিতীয়খন খেলত চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে যুঁজিব ছানৰাইজাৰ্ছ হায়দৰাবাদে পইণ্ট তালিকাৰ ষষ্ঠ স্থানত থকা চেন্নাই ছুপাৰ কিংছৰ বাবে গুৰুত্বপূৰ্ণ হ'ব আজিৰ খেলখন আই পি এলত অব্যাহত ৰাজস্থান ৰয়েলছৰ দমনীয় প্ৰদৰ্শন লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ বিৰুদ্ধে 7 উইকেটত বিশাল জয়েৰে শীৰ্ষ স্থানৰ ৰাজস্থান মুম্বাই ইণ্ডিয়ানছক 2 ৰাণত হৰুৱাই তালিকাৰ 5ম স্থানলৈ উন্নীত দিল্লী কেপিটেলছ ডিব্ৰুগড় চৌকিডিঙি খেলপথাৰ বিহুত পাপনৰ চমক এটাৰ পিছত আন এটা জনপ্ৰিয় গীতেৰে লক্ষাধিক লোকক সুৰেৰে মহিলা অংগৰাগ পাপন মহন্তই নিজৰ সুকীয়া শৈলীৰে ডিব্ৰুগড়বাসীৰ মন মহিলা পাপনে সংগীতানুষ্ঠানত পাপনৰ সৈতে দেখা গ'ল নৱপ্ৰজন্মৰ প্ৰতিভাৱান কণ্ঠশিল্পী সান্নিধ্য ভূঞা নিৰ্বাচনী ব্যস্ততা কমিছে ভৱেশ কলিতা ৰঙিয়াত জাল ক্ৰয় কৰা ব্যস্ত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা সময় উলিয়াই নিজৰ ঘৰৰ পুখুৰীৰ মাছ মৰাৰ উদ্দেশ্যে জাল ক্ৰয় কৰিলে বিজেপি সভাপতিজনে চিপ্ছ প্ৰস্তুত কৰা আলু উৎপাদন কৰি অসমৰ বজাৰ দখল কৰিছে চিপছনাৰ আলুৱে কলিয়াবৰত কৃষি বিপ্লৱৰে বজাৰ দখল কৰিছে আদৰ্শ কৃষকে জখলাবন্ধাৰ কেৰি বাকৰিৰ পুৰস্কাৰপ্ৰাপ্ত আদৰ্শ কৃষক মথুৰা চাহুৰ চিপছনাৰ আলুৱে দখল কৰিছে ৰাজ্যৰ বজাৰ
প্রকৃতিয়ে নৰক দিছে বিশ্ববিখ্যাত কাজিৰঙা আগবাৰিষাৰ প্ৰাকখনৰ সকলোৰে মন প্ৰাণ হৰি নিব পৰাকে নয়নে মিৰাম দৃশ্যৰে উজলি উঠিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ তৃণভূমি সূৰ্যৰ কিৰণ পৰি উদ্ভাসিত হৈ পৰা এই দৃশ্য চাবলৈ আপ্লুত হৈ পৰিছে পৰ্যটকসকল বিহুৰ এসপ্তাহৰ পিছত মধ্য অসমত পালন কৰা হৈছে গুভা ৰজা ৰঙালী বিহু গুভা বিহুৰ লগত সংগতি ৰাখি প্ৰতি বছৰে জাগিৰোডৰ গুভা আৰু পশ্চিম নগাঁৱত অনুষ্ঠিত হয় জাদুৱা গোসাঁই উলিওৱা মেলা ৰাজ্যৰ প্ৰতীকী যুঠা উপভোগ কৰিবলৈ সমাবেত হ'ল অগণন লোক নির্বাচনী ব্যস্ততার মাজতে কপাল ফুলিল হাগ্রামা মহিলারে লটারি খেলত হাগ্রামায় লাভ করলে এখন বুলেট আর এখন বলেরো বাহন মুসলপুর নির্বাচনী প্রচারের মাজতে রাইজক খবর দিলে বিপিএফ প্রধানজনে ডিগবৈ 478 সংখ্যক শ্রী শ্রী বদলা পদ্ম আতার আবির্ভাব আর সম্মানের সাংস্কৃতিক মহোৎসবর আয়োজন মাজুলীর কমলাবাড়ী সত্রর সত্রাধিকার জনার্দন দেব গোস্বামী স্থাপন করলে মহোৎসবর লাইকতা অহা 18 মে'ৰ পৰা 20 মে'লৈকে অনুষ্ঠিত হব বদলা আতার আবির্ভাব মহোৎসব চাইবাৰ অপৰাধ ৰিজাল্টত অসম আৰক্ষীৰ শীৰ্ষ বিষয়াৰ ভাতৃ ডি আই জি প্ৰশান্ত শইকীয়াৰ ভাতৃৰ বেংক একাউণ্টৰ ধন লুণ্ঠন দুটাকৈ বেংক একাউণ্টৰ পৰা অপৰাধীয়ে লুটিলে প্ৰায় 1.5 লাখ টকা ঘটনাৰ পিছতে আৰক্ষী থানাৰ কাষ চাপিছে ডি আই জি ভাতৃগৰাকী কোকৰাঝাৰৰ ফকিৰা গ্ৰামত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ফকিৰা গ্ৰামৰ পুৰণি বজাৰ হাইস্কুল খেলপথাৰত অনুষ্ঠিত হৈছে নিৰ্বাচনী প্ৰচাৰ সভা ইউ বি পি এল প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰী কেইবাজনো মন্ত্ৰীৰ লগতে মুখ্যমন্ত্ৰীৰ সংগ দিলে বি টি চি প্ৰধান প্ৰমোদ বড়োৱে হাজোত প্ৰকৃতিৰ তাণ্ডৱ লীলা প্ৰকৃতিৰ তাণ্ডৱত বিশ্বৰ খেতিসাধন হাজোৰ গেৰুৱা বৰগাঁৱৰ অৱনী কলিতা নামৰ লোকজনৰ বাসগৃহ নিশা শুই থকা অৱস্থাতে বাসগৃহটোৰ ওপৰত এজোপা প্ৰকাণ্ড গছ উভালি পৰাৰ ফলত গুৰুতৰভাৱে আহত হয় এগৰাকী মহিলা মহানগৰীৰ হাতীগাঁও আৰক্ষী জালত পৰিছে প্ৰবঞ্চকৰ গেং ঋণত গাড়ী লৈ দিয়া আৰু গাড়ী লিজত দিয়াৰ নামত চক্ৰতে বহু গাড়ী বিক্ৰী কৰিছে বহিৰাজ্যত গেংটোৰ 4গৰাকী সদস্যক গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে আন কেইবাজনো এতিয়া পলাতক হৈ আছে ঘটনা সন্দৰ্ভত আৰক্ষী তদন্ত অব্যাহত শিৱসাগৰ কোঁৱৰপুৰ মৌজাৰ শ্ৰীপুৰীয়া ঘাটত দিখৌ নদীৰ ওপৰত নৱনিৰ্মিত এখন পকী দলঙৰ মাজ অংশ বহি যোৱাৰ লগতে গাৰ্ডাৰসমূহ উটি যোৱাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰায় 18 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণৰত দলংখন হেলিকপ্টাৰতে ভৰি পিছলিল মমতাৰ হেলিকপ্টাৰত উঠি বহিবলৈ লওঁতে পিছলি পৰে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকী ঘটনাত সামান্য পৰিমাণে আহত হৈছে মমতা বেনাৰ্জী ঘটনাৰ পিছতে আসানসললৈ ৰাওনা হয় মমতা বেনাৰ্জী কাৰাবনী খালিস্তানী অমৃতপালৰ হৈ ভূত ভিক্ষা মাতৃৰ পঞ্জাৱত সংবাদমে সম্বোধন কৰি ডিব্ৰুগড়ত কাৰাবনী অমৃতপাল সিঙৰ মাতৃ বলবিন্দৰ কৌৰৰ প্ৰথম অৱস্থাৰ নিৰ্বাচন খেলিবলৈ মান্তি হোৱা নাছিল অমৃতপাল পৰিয়ালৰ বুজনীতি অমৃতপালে নিৰ্বাচন খেলিবলৈ সাজু বুলি সদৰি কৰে মাতৃয়ে সাতসাগৰ তেৰণত ৰিষিপাৰৰ পৰা গণতন্ত্ৰ উৎসৱত চামিল হ'বলৈ নয়দা পালেহি প্ৰৱাসী ভাৰতীয় অভিকাৰ্য জাৰ্মানীৰ পৰা জন্মভূমিত উপস্থিত হৈ নয়দাত ভোট দিলে অভিকে কৰ্মসূত্ৰে জাৰ্মানীত থকা অভিকে প্ৰতিবাৰে অংশ লৈছে গণতন্ত্ৰ উৎসৱত দাউদ ইব্ৰাহিমক দোষমুক্ত ঘোষণা বদোদৰা আদালতৰ 1983 চনৰ বস্ত্ৰ আইন গোচৰত দাউদক নৈতিক ঘোষণা কৰিছে আদালতে ঘটনাৰ তদন্তকাৰী বিষয়াজনৰ গাফিলতি তথ্য উদঙালে আদালতে ইতিমধ্যে মৃত্যু সাৱটিছে ঘটনাটোৰ অভিযোগকাৰীজন ইডিৰ গোচৰত আপৰ বিধায়ক আমানাতুল্লাহ খানক জামিন দিল্লীৰ ৰাউজ এভিনিউ আদালতে মঞ্জুৰ কৰিছে জামিন আদালতে 15,000 টকাৰ ব্যক্তিগত বণ্ডত জামিন মঞ্জুৰ কৰে বিধায়কজনৰ দিল্লী ৱাকফ বৰ্ডত নিযুক্তিক লৈ অনিয়মৰ গোচৰত বিধায়কজনে তদন্তত সহযোগ নকৰাৰ অভিযোগ তুলিছিল ইডিয়ে দিল্লীৰ কুতুব মিনাৰত লাইট এণ্ড চাউণ্ড শ্ব' ভোটদানৰ সজাগতাৰ উদ্দেশ্যে প্ৰদৰ্শন কৰা হয় লাইট এণ্ড চাউণ্ড শ্ব' দিল্লী নিৰ্বাচন আয়োগৰ উদ্যোগত অনুষ্ঠিত হৈছে এই কাৰ্যসূচী অনুষ্ঠানৰ বাবে কুতুব মিনাৰত আলোকসজ্জাৰ সৈতে পোহৰ আৰু শব্দৰ প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হয় তামিলনাডুৰ ভয়ংকৰ বাছ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱা পথৰ ওপৰতে বাগৰি পৰিল যাত্ৰীবাহী বাছ দুৰ্ঘটনাত আহত হয় বাছখনৰ 15 গৰাকী যাত্ৰী কল্লাকুৰিচি জিলাৰ উলুণ্ডুৰ পেটৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হয় এক্সপ্ৰেছৱে দপদপকৈ জ্বলিল যাত্ৰীবাহী বাছ মহাৰাষ্ট্ৰৰ বদগাঁৱৰ সমীপত যাত্ৰীবাহী বাছত জুই মুম্বাই পুনে এক্সপ্ৰেছৱেত যান্ত্ৰিক বিজুতিৰ বাবে জ্বলি উঠে বাছখন কথপি ৰক্ষা পৰিছে বাছখনৰ যাত্ৰীসকল কঢ়িয়াই আনিছিল 36 জন দিল্লী এপাৰ্টমেণ্টত ভয়ংকৰ অগ্নিকাণ্ডৰ ৰোহিণীৰ এটা ডুপ্লেক্স এপাৰ্টমেণ্টত সংঘটিত হৈছে অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত সামান্যভাৱে আহত হৈছে 2জন লোক অগ্নিনিৰ্বাপক বাহিনীৰ 5খন বাহনে নিৰ্বাপন কৰে জুই উত্তৰাখণ্ডৰ নেনিতালৰ বনাঞ্চলত জুই নিৰ্মাপনৰ বাবে নিয়োজিত হৈছে সেনাৰ MI-17 হেলিকপ্টাৰ 36 ঘণ্টাৰ অধিক সময় ধৰি অব্যাহত থকা জুয়ে গ্ৰাস কৰে বনাঞ্চলখন ঝাৰখণ্ডৰ ৰাঁচীত স্কুল বাছ দুৰ্ঘটনাৰ নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰা স্কুলখন মণ্ডাৰ চি ডি ব্লকত সংঘটিত হৈছে দুৰ্ঘটনা বাক্সা জিলাৰ শালবাৰীত বৰেঙাবাৰীত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ এন ডি এ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই নিৰ্বাচনী প্ৰচাৰ চলায় বাক্সাৰ প্ৰচাৰ সভাত কংগ্ৰেছ আৰু বি পি এফৰ কটাক্ষ মুখ্যমন্ত্ৰীয়ে কটা হাতৰ কাম নাই নাঙলৰ দাম নাই বুলি কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী শৰ্মাই বোকাজানৰ পেট্ৰল পাম্পত নাগালেণ্ডৰ বাহনৰ ভিৰ ডিমাপুৰত ঘোষণা কৰা হৈছে অনিৰ্দিষ্টকালীন বন্ধ ডিমাপুৰ চেম্বাৰ্ছ অফ কমাৰ্চ আৰু কোহিমা চেম্বাৰ্ছ অফ কমাৰ্চে ঘোষণা কৰিছে বন্ধ ত্ৰিপুৰা ভোটকেন্দ্ৰত মানৱতাৰ পৰিচয় দিলে চি আৰ পি এফৰ হেড কনিষ্টেবল মণ্টু বৰাই সন্তানৰ সৈতে ভোট দিবলৈ অহা মাতৃৰ সহায় আগবঢ়ালে মণ্টুৱে মাছ মাৰিবলৈ গৈ ডবকাৰ যমুনা নৈত যুৱকৰ খুলিল সমাধি মৃত যুৱকজন শ্বৰবিন আলী
তিতাবৰ চাহ বাগিচা নৱজাতক উদ্ধাৰক লৈ চাঞ্চল্য ঘটনাত সংঘটিত হৈছে তিতাবৰ টাইৰুণ চাহ বাগিচা অঞ্চলত জীৱিত অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে নৱজাতক লৰা সন্তান দিল্লীৰ উত্তম নগৰত পুৰা পাই লোকৰ গুণ্ডাগিৰি ভাইৰেল হৈ পৰিছে মাছ পথত এডল লোকে সুৰা সেৱন কৰা ভিডিঅ' দিল্লী আৰক্ষী ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে ৰাইজে ডিগজুৰি টুংগত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ দেশৰ দহখন ৰাজ্যৰ দুটা কেন্দ্ৰীয় শাসিত অঞ্চলৰ 94টা লোকসভা সমষ্টিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন ওড়িশাৰ সম্বলপুৰত কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰচাৰ পদযাত্ৰাৰ লগতে কাৰ্যকৰ্তা সন্মিলন অনুষ্ঠিত কৰি নিৰ্বাচনী প্ৰচাৰ সমষ্টিটোৰ প্ৰাৰ্থী ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰচণ্ড গৰমে ধৰিছে ত্ৰিপুৰাবাসীক মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজ্যখনৰ ভিন্ন প্ৰান্তত বিতৰণ কৰা হৈছে শীতল পানী আৰু তৰমুজ বৰদোৱালি অঞ্চলৰ বিভিন্ন স্থানত ৰাইজক বিনামূলীয়াকৈ বিতৰণ কৰা হৈছে শীতল পানী আৰু তৰমুজ দুদিন উপস্থিত হৈ নষ্টালিক লুৰিণজ্যোতি গগৈ অতি মন্থন কৰি আৱেগিক হৈ পৰিছে অসম জাতীয় পৰিষদৰ সভাপতিগৰাকী 2015 চনত দুদিনৰ একেখন খেলপথাৰতে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছিল লুৰিণজ্যোতিয়ে পশু চিকিৎসকলৈ প্ৰাঞ্জিল বসুমতাৰীলৈ উৎকৰ্ষ বঁটা 2014ৰ পশু কল্যাণ ক্ষেত্ৰ পশু চিকিৎসকতা ঘোষণা ডাক্টৰ প্ৰাঞ্জিল বসুমতাৰীলৈ প্ৰদান কৰা হৈছে এই বিশেষ বঁটা নিষ্ঠা আৰু দীৰ্ঘম্যাদী কৰ্মৰ বাবে বসুমতাৰীলৈ এই সন্মান ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বিহুৰ আনন্দ নাচিবাগী আনন্দত মজলীয়া হৈ পৰিছে ভূপেন হাজৰিকাৰ পৰিৱেশ কলা কেন্দ্ৰৰ চতুৰ্থ ষাণমাসিকৰ শিক্ষাৰ্থীসকল ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে দৃশ্য মহানগৰীৰ ধাৰাপুৰ চাৰিআলি চিটিৰ পশ্চিম গুৱাহাটী মহাবিদ্যালয়ৰ বহাগৰী দিন কাৰ্যসূচী ৰূপায়ণ মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে পৰিৱেশন কৰে বিহু হুঁচৰি অনুষ্ঠানত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিহু নৃত্য গীত আদি পৰিৱেশন কৰি সমগ্ৰ পৰিৱেশটো উজ্জীপাল কৰি তোলে গহপুৰত দৃষ্টি হৈছে এজন বিশেষ দিব্যাংগ যুৱকে তামোল গছত অনায়াসে উঠিব পাৰে যুৱকজনে এখন হাতৰ আঙুলি নথকাৰ বাবে যুৱকজনে বনাব পৰা নাই আধাৰ কাৰ্ড চৰকাৰী আঁচনিৰ পৰাও বঞ্চিত হৈ আছে যুৱকজন কঠোৰ পৰিশ্ৰমী মনল গগৈ গহৰ গহপুৰত ডিগবৈ মৰাণ জনগোষ্ঠীৰ ডেকা গাভৰু নৃত্যত জীপাল হৈ পৰিছে ডিগবৈ ৰিফাইনেৰী খেলপথাৰ নিজস্ব ধৰ্মীয় পৰম্পৰাৰে মৰাণ জনগোষ্ঠীৰ লোকসকলে পালন কৰিছে ৰাতি বিহু প্ৰতিকূল বতৰকো নেওচি বিভিন্ন গাঁৱৰ পৰা নিয়ন্ত্ৰণ কৰা মৰাণ ডেকা গাভৰু নৃত্যত জীপাল হৈ পৰিছে ডিগবৈ চহৰ নিমৰীয়াৰ প্ৰথমখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয় ডি আই এম এছ এ সম্পূৰ্ণ কৰি গৰু পূজাৰ প্ৰথম বৰ্ষ শিশু প্ৰসূতি আৰু জৰুৰীকালীন সেৱাৰ বাবে সকলো ধৰণৰ সা সুবিধা ইতিমধ্যে উপলব্ধ চিকিৎসালয়খনত প্ৰতি মাহতে দৰিদ্ৰ সীমাৰেখাৰ তলৰ এগৰাকী লোকক সম্পূৰ্ণ বিনামূলীয়াকৈ আগবঢ়াব চিকিৎসা গুৱাহাটী নেহৰু ষ্টেডিয়ামৰ ৰশ্মিমালা তামুলি বি ডিভিজন ক্ৰিকেট লীগ 2024 মুঠ 8টা দলৰ মাজত অনুষ্ঠিত হ'ব লীগ টি টুৱেণ্টিৰ আৰ্হিত অনুষ্ঠিত হ'ব লীগৰ খেল তামিলনাডুৰ মাডুৰাইত মিথিৰাই চিকিৎসা উৎসৱৰ আনন্দ ভগৱান কল্লালগৰা কগুহিয়াই আলাঘৰ মন্দিৰত উপস্থিত হোৱা শোভাযাত্ৰা শোভাযাত্ৰাত অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ ভক্তই আৰু ইয়াৰ লগতে সামৰিছো দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল কৰিলে।